Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব ক্লাস 6 অৰ চেপ্টাৰ নম্বৰ 10 The Other Side of Zero। আমি আহি যাওঁ লেসন নম্বৰ 6 যোনটো হৈছে Integers in Other Places। আমি কি কৰিম এই কেটামান আছে ইয়াতে এই তিনটা ভিডিও থাকিব আৰু দুটা প্ৰেক্টিস সেশনও থাকিব। আমি এই পাৰ্টিকুলাৰ লেসনটোত কেটামান integer related word problems আমি solve কৰিম তো যেহেতু এটো এটা ভিডিও সেশন হ'ব তো ভিডিওটো চাম আৰু step by step আমি শিকিবলৈ চেষ্টা কৰিম so let us begin. Lena was watching a football game. The team she was cheering for gained 6 yards on one play. It lost 8 yards on the next play. It lost another 2 yards on the following play. Lena wants to know what her team's net change in field position was after these 3 plays. Which of the following equations matches the situation above? So let's think about তো ইয়াতে এটো word problem হয় ইয়াতে obviously বহুত কিছুমান words use কৰিছে যোনটো আমি নেজানো বাট মই এটা কাম কৰিম এটো আমি আমাৰ নিজৰ টাৰ্মছত বুজিবলৈ চেষ্টা কৰিম তো লিনাই কি কৰিছিল এটা ফুটবল গেম চাই আছিল তো তাই যোনটো টিমটোক ভাল পায় ঠিক আছে তাই ফেভাৰিট টিমটো কি কৰিলে প্ৰথম দিনাখন ডে 1 ঠিক আছে আমি এনেকৈ ডে 1 বুলি কওঁ তো ডে 1 ত 6 পইণ্টছ গেইন কৰিলে ঠিক আছে ডে 1 ত 6 পইণ্টছ গেইন কৰিলে বাট এই সেম টিমটো নেক্সট ডেট কিন্তু কি হল অলপ দিগদাৰ হৈ গ'ল ইয়াতে কি হল 8 পইণ্টছ ডাউন হল ঠিক আছে মই ডাউন এৰো দিছো তো প্ৰথম দিনাখন আপ এৰো তামনি গৈছে গেইন কৰিলে 6 পইণ্টছ পালে বাট ডেটোত কি গ'ল 8 পইণ্টছ কমি গ'ল আৰু 3 নম্বৰ ডেটো কি হৈ গ'ল আৰু একচুয়ালি আৰু বেয়া খেলিলে 3 নম্বৰ ডেটোটো কি হল 2 পইণ্টছ আৰু তললৈ গুচি আহিলে তো এতিয়া আমাক কোৱেশ্চনটো সুধিছে যে এই তিনটা দিনত ডে 1 ডে 2 আৰু ডে 3 নেট চেঞ্জ তাৰমানে টোটাল চেঞ্জ কিমান হৈছিল মানে টোটাল কিমানখিনি পইণ্টছ মানে অৰিজিনেলি আছিল ষ্টাৰ্টিংত আৰু কিমানখিনি ইমান ডাউন হোৱাৰ পিছত কিমানখিনি থাকিলে তো এইটো দেখুৱাবলৈ কাৰণে আমাক ইয়াতে কেটামান ইকুৱেশ্যন দিছে ইকুৱেশ্যন নম্বৰ 1 ইকুৱেশ্যন নম্বৰ 2 তো এই দুটাৰ ভিতৰত কোনটো ইকুৱেশ্যন হ'ব নহলে নে দুইটাৰ যিকোনো নহয় এটুকে নান অফ দ্য এবভ বুলি কৈ ইয়াতে অপচনটো দিছে it. The team she was cheering for, first they gained 6 yards, so that's positive 6 yards. Then they lost 8, so it'd be 6 minus 8, and then it lost another 2. So 6 minus 8 minus 2. This is 6 minus 8, but then plus 2, so this isn't right. This is 6 plus negative 8, which is equivalent to 6 minus 8, plus negative 2. So this would be equivalent to 6 minus 8 minus 2. Or another way to think about it, they gained 6 yards. Then they lost 8 yards, and then they lost another 2 yards. So definitely go with that one. তো এতিয়া আমি যদি ফাৰ্স্ট অপচনটো চাওঁ এটা ফাৰ্স্ট অপচনটো চোৱা আগতে আমি নিজৰ বোৰ্ডটোৱে চাই লওঁ তো প্ৰথম দিনাখন কি হ'ল গেইন কৰিছিল ৰাইট 6 পইণ্টছ ওপৰত গুচি গ'ল তো 6 আহিলে নেক্সট ডে কি হ'ল 8 পইণ্টছ কমি গ'ল তো কমি যোৱা মানে কি হ'ল আমি মাইনাছ কৰিব লাগিব মাইনাছ 8 কৰিব লাগিব আৰু ডে 3 যদি আহি যাওঁ আৰু 2 পইণ্টছ কমি গ'ল তাৰ মানে কি হ'ব আৰু 2 কমি গ'ল তো একচুৱেলি আমাৰ ইকুৱেশ্যনটো কি হ'ব লাগিছিল 6 minus 8 minus 2 হ'ব লাগিছিল ফাৰ্স্ট অপচনটো যদি চাওঁ 6 minus 8 plus 2 দি আছে তো অবভিয়াছলি অপচন এ হ'ব নোৱাৰে অপচন বি টো দি আছে 6 plus negative 8 plus negative 2 ঠিক আছে তো এটো একচুয়ালি কারেক্ট হয় বিকজ আমি ইয়াতে দুইটা ওয়েট আমি চাব পাৰো তো আমি জানো যেতিয়া প্লাস আৰু মাইনাস মাল্টিপ্লাই হয় এটো মাইনাসে দিয়ে প্লাস আৰু মাইনাস মাল্টিপ্লাই হলে মাইনাস দিয়ে তো তাৰ মানে এটো ইকুৱেশ্যন কও বা এটো কও কথাটো একি হৈ যায় বাট এটো আমি এনেকা ধৰণে বুজিব পাৰো যে প্ৰথম দিনাখন প্লাস 6 পইণ্টছ পালে আমি তো কাৰণ টোটাল নেট বুলি কৈছে নেট বুলি কোৱাৰ মিনিংটো হৈ গৈছে আমি হঠাই কি কৰো এড কৰি দিও গুটেইখিনি তো প্ৰথম দিনাখন 6 পইণ্টছ হল এড কৰিলে সেকেন্ড দিনাখনৰ পইণ্টছ এটা সেকেন্ড দিনাখনৰ ডাউন পইণ্টছ আছিল তো হেকাৰণে আমি -8 কৰিলো আকৌ প্লাস 3 নম্বৰ ডেটত কি হৈ গল -2 হৈ গল তো এইটো হৈ যাব আমাৰ কারেক্ট আনসাৰ Let's keep going. Eddie and Fran are scuba diving. Eddie is 35 meters below the surface of the water, and Fran is 8 meters directly above him. The following situation describes this, or the following equation describes this situation. So let's see. Eddie is 35 meters below the surface of the water. So when we're তো ইয়াতে কোৱেশ্চনটো দিছে দুজন ফ্ৰেণ্ড আছে এডি এণ্ড ফ্ৰেণ্ড সিহঁতে স্কুবা ডাইভিং কৰি আছে স্কুবা ডাইভিং জেনেৰেলি কি হয় আমি ওচেনত গৈ বা যাই পেলাই আমি ডাইভিং কৰোঁ গিয়াৰ পিন্ধি পেলাই ঠিক আছে তো ইয়াতে আমাৰ থাকিব ইয়াতে এইটো হৈ গৈছে আমাৰ পানীৰ সাৰফেসটো ঠিক আছে এইটো হৈ গৈছে যেনিবা আমাৰ ল্যান্ড এৰিয়াটো হৈ গ'ল এইখিনি আমাৰ ল্যান্ড এৰিয়াটো হৈ গ'ল বা বিচ বুলি ক'ব পাৰি তো এইটো হৈ গ'ল আমাৰ পানীৰ লেভেলটো তো ইয়াতে স্কুবা ডাইভিং কৰোঁতে জপিয়াই দিলে তাৰপিছত এতিয়া কৈছে এডি যোনটো আছে 35 মিটাৰ্ছ বিলো দ্য সাৰফেস অফ ৱাটাৰ তো এইটো যদি আমাৰ সাৰফেস হৈ যায় এইখিনি হৈ গ'ল আমাৰ সাৰফেস তো এতিয়া আমাৰ এডি তলত আছে
ঠিক আছে এডি তলত আছে এডি কিমান তলত আছে তো আমি কম যে এডি একচুয়ালি সারফেসৰ পৰা 35 মিটাৰছ তলত আছে ঠিক আছে 35 মিটাৰছ তলত আছে এতিয়া নেক্সট ফ্ৰেণ্ড কি আছে ফ্ৰেণ্ড ইজ 8 মিটাৰছ ডিৰেক্টলি এবভ হিম তো তাৰ মানে আমাৰ যোনটো ফ্ৰেণ্ড আছে ফ্ৰেণ্ড একচুয়ালি এডিৰ ওপৰত আছে তো এডিৰ কিমান ওপৰত আছে 8 মিটাৰছ ওপৰত আছে তো আমি কওঁ যে যদি এইখিনি আমি 8 মিটাৰছ লওঁ তেনেহ'লে এইখিনিত আছে আমাৰ ফ্ৰেণ্ড অ'কে তো এতিয়া এটা ইকুৱেশ্যন এটা দিছে এই ইকুৱেশ্যনটো কৈছে -35 প্লাছ 8 ইকুৱেলছ টু -27 আৰু আমাক ইয়াতে সুধিছে হোৱাট ডাজ -27 টেলছ আছ ইয়াতে এইটোৰ মিনিংটো কি হয় এই -27 যে ইয়াতে দি আছে ইয়াৰ মিনিংটো কিনো হয় Below the surface that we're becoming, or the more below the surface we are, the more negative, I guess, is what we're doing here. So if we're at the surface of the water, you would be at 0 meters. And they tell us Fran is 8 meters above him. So we're taking Eddie's depth at 35 meters, and then Fran is 8 meters above. So we're adding 8 to figure out Fran's depth of -27 meters. Notice this is 8 meters above Eddie's depth. So -27 is Fran's depth. She is 27 meters below the surface of the water. So select all that apply. Fran is 27 meters below the surface of the water. Yeah, that's what we just talked about. If your depth is, or I guess you could say if you're at -27, that means 27 meters below the water. If you're at +27, that means you're at 27 meters above the water. So that's what they're telling us. তো এইটো বুজিবলৈ কাৰণে আমি এটা কাম কৰোঁ আমি নম্বৰ লাইনটো ইউজ কৰোঁ তো সেইটো চবতকৈ বেষ্ট হৈ যায় তো ইয়াতে আমি লৈছোঁ এটা নম্বৰ লাইন ঠিক আছে ইয়াতে আমি নম্বৰ লাইন লৈছোঁ য'ত আমাৰ ছাৰ্ফেচটো আছে সেইটোক আমি 0 বুলি কৈছোঁ তো 0ৰ তলত কি হ'ব চববোৰ নেগেটিভবোৰ আহিব তো ইয়াতে আমি কেইটামান পইণ্ট দি দিওঁ তো এইটো হৈ গ'ল আমাৰ এটা কাম কৰি দিওঁ এইটোক দিওঁ 5 এইটোক 5 দিলোঁ এইটোক 10 দিলোঁ তাৰপিছত এইখিনিত দিলোঁ আমি 15 আমি চাগ আৰু বহুত দিব লাগিব এইখিনিত হৈ গ'ল আমাৰ 20 আমি আৰু বহাব লাগিব এইটো হৈ গ'ল আমাৰ 25 আৰু তললৈ যাওঁ এইখিনি হৈ যাব আমাৰ 30 আৰু এইটো হৈ যাব আমাৰ 35 ঠিক আছে তো এইবোৰ সব কি হ'ব নেগেটিভ হ'ব নেগেটিভ কেলে হ'ব বিকজ আমি 0ৰ তলত আছো আমি 0ৰ তলত যেতিয়া থাকো এইটো আমাৰ কি হয় নম্বৰ লাইনত নেগেটিভ নম্বৰবোৰ আহে তো এডি কিমান আছে 35 মিটাৰ তলত আছে তো আমি কি কৰিলো এই সাৰফেসৰ পৰা যদি আৰম্ভ কৰো তেনেহলে আমাৰ এৰোটো তলফাললৈ আহিব কোড আহি শেষ হ'ব যত 35 দি আছে সেইখিনিতে হ'ব সেইকাৰণে এইটোক আমি কি বুলি কম -35 বুলি কম তাৰপিছত নেক্সট কি হয় ইয়াতে +8 দিছে তো +8 দিয়াৰ মিনিংটো এইটো হৈ গ'ল এই -35ৰ পৰা আমি কি কৰিব লাগিব আৰু 8 ইউনিটছ ওপৰলৈ যাব লাগিব সেইকাৰণে আমি এইখিনিতে +8 কৰিলোঁ এতিয়া +8 কৰি দিয়াৰ লগে লগে আমি কোনোবা এইখিনি পইণ্টত আহিছোঁ এই পইণ্টটো কি হ'ব এই পইণ্টটো যদি আমি কেলকুলেট কৰোঁ এইটো আহিব আমাৰ -27 তো এইটো হৈ গ'ল -27 সেইকাৰণে আহিছে আৰু আমাক সুধিছে যে এইটো -27 কি হয় এতিয়া আমি যদি চাওঁ এইটো কাৰ পজিশ্যনটো আছিলে এইটোতো আমাৰ ফ্ৰেণ্ডৰ পজিশ্যনটো আছে তো আমিতো এইটোৱে ক'ব পাৰিম যে ছাৰ্ফেচ লেভেলৰ পৰা এই আমাৰ যোনটো পানীৰ ছাৰ্ফেচ লেভেলৰ পৰা -27 মিনিংটো কি হৈছে ফ্ৰেণ্ডৰ পজিশ্যন হৈছে 27 মিটাৰ বিলো দ্য ছাৰ্ফেচ অফ ৱাটাৰ তো 27 মিটাৰ বিলো দ্য ছাৰ্ফেচ অফ ৱাটাৰ তো সেইকাৰণে আমি অপশ্যন 1টো চিলেক্ট কৰিছোঁ বাট এইটো কৈছে চিলেক্ট অল ডেট এপ্লাই সেইকাৰণে আমি নেক্সট অপশ্যনটো চাব লাগিব Fran's position relative to the surface of the water is -27 meters. Yeah, I think that's a reasonable way to say it. It's a little bit more confusing, but yeah, she is -27 meters below the surface of the water, which we just set up here. তো নেক্সটটোত কি কৈছে ফ্ৰেণ্ডৰ এই যোনটো ফ্ৰেণ্ডৰ পজিশ্যনটো হৈছে এই ফ্ৰেণ্ডৰ পজিশ্যনটো হৈছে -27 বুলি কৈছে ঠিক আছে কৈছে -27 মিটাৰ বিলো দ্য ছাৰ্ফেচ অফ ৱাটাৰ এইটো ৰিলেটিভ পজিশ্যন কৈছে সেইটো একো প্ৰব্লেম নাই একচুৱেলি ছেইম কথাটোকে অলপ ইনডাইৰেক্টলি কৈছে তো প্ৰথমটোত কৈছে 27 মিটাৰ বিলো দ্য ছাৰ্ফেচ অফ ৱাটাৰ কৈছে আৰু এইটো কৈছে -27 মিটাৰ ৰিলেটিভ টু দ্য ছাৰ্ফেচ অফ ৱাটাৰ এতিয়া এই ৱৰ্ডটোৰ ইউজ যেতিয়া কৰিছে ৰিলেটিভ টু দ্য ছাৰ্ফেচ অফ ৱাটাৰ ঠিক আছে ৰিলেটিভ টু দ্য ছাৰ্ফেচ অফ ৱাটাৰ এই ৱৰ্ডটো যেতিয়া ইউজ কৰে ৰিলেটিভ বুলি কয় তো ৰিলেটিভ ৱৰ্ডৰ মিনিংটো ইয়াতে হৈছে তাৰমানে এই ৰেচপেক্টত এই ছাৰ্ফেচৰ লেভেলত এই কিমান নেগেটিভ ডিৰেকশ্যনত আছে -27 ইউনিটত আছে তো সেইকাৰণে আমাৰ অপশ্যন বিটো হৈ যাব ইয়াতে কাৰেক্ট So I think that's fair enough to say that as well. Let's do one more. Fred's basement is flooded. The basement floor is 3.4 meters below the ground floor. All right, that makes sense that the basement is below the ground, 3.4 meters.
The water is 1.2 meters high. The following equation describes the situation. তো আমিও কুৱেশ্যনটো বুজি লওঁ তো ইয়াতে এটা ঘৰ আছে ঠিক আছে আমি এটা ৰাফলি এটা ঘৰ এটা আঁকি ল'লোঁ ঠিক আছে তো এইটো হৈ গৈছে আমাৰ এইটো হৈ গৈছে গ্ৰাউণ্ড লেভেল ঠিক আছে এইটো হৈ গৈছে আমাৰ গ্ৰাউণ্ড লেভেল ঠিক আছে এতিয়া কিছুমান ঘৰত কি থাকে বেছমেণ্ট থাকে তো বেছমেণ্টটো জেনেৰেলি কি থাকে এই গ্ৰাউণ্ড লেভেলৰ তলত থাকে ঠিক আছে তো এইটো হৈ গ'ল আমাৰ বেছমেণ্ট এইখিনি এৰিয়াটো হৈ গৈছে আমাৰ বেছমেণ্ট এৰিয়া ঠিক আছে মই বেছ বুলি কৈ লিখি দিলোঁ এতিয়া ইয়াতে কৈছে যে ইয়াতে পানী হৈ গৈছে ইয়াতে পানী সোমালে বোলে তো ইয়াতে পানী সোমালে এনেকুৱা ঠিক আছে বৰষুণ বেছিকৈ দিলে চাগৈ আমাৰ বেছমেণ্টত পানী সোমাই গ'ল কোনো প্ৰব্লেম নাই এতিয়া কৈছে দ্য বেছমেণ্ট ফ্ল'ৰ ইজ 3.4 মিটাৰ বিল' দ্য গ্ৰাউণ্ড লেভেল যদি এই গ্ৰাউণ্ড লেভেলটো এইটো হয় তেনেহ'লে এই হাইটটো হ'ব আমাৰ 3.4 মিটাৰ্ছ ঠিক আছে নেক্সট আছে দ্য ৱাটাৰ ইজ 1.2 মিটাৰ হাই ইয়াতে যোনটো পানী সোমালে এই পানীৰ হাইটটো কিমান হৈছে এই হাইটটো হৈছে 1.2 মিটাৰ্ছ তো এতিয়া আমাক সুধিছে দ্য ফলোইং ইকুৱেশ্যন ডেছক্ৰাইবছ দ্য চিটুৱেশ্যন তো ইয়াতে এটা ইকুৱেশ্যন দিছে -3.4 প্লাছ 1.2 ইকুৱেলছ টু -2.2 তো ইয়াতে সুধিছে এইটোৰ মিনিংটো কি হয় এই যে ভেলুটো দিছে -2.2 এগেইন আমাৰ চিম্পল সেম আমি এইটো হেৰি কৰি ল'ব পাৰোঁ এটা নাম্বাৰ লাইনেৰে বুজিবলৈ চেষ্টা কৰোঁ তো এইটো নাম্বাৰ লাইনত আমি 0 এটা দি দিলোঁ তো 0ৰ তলতো আমি জানো গোটেইবোৰ নেগেটিভ নাম্বাৰবোৰ হয় তো ঠিক আছে তো নেগেটিভ নাম্বাৰ যদি হয় তেনেহ'লে আমি ইয়াতে দিছোঁ 0.5 এইখিনিত দিছোঁ আমি 1.0 আমি নাম্বাৰ লাইনটো অলপ দীঘলীয়াকৈ আঁকিলোঁ এইখিনিত হ'ব আমাৰ 1.5 এইখিনিত হ'ব আমাৰ 2.0 এইখিনিত হ'ব আমাৰ 2.5 আৰু এইখিনিত হৈ গ'ল আমাৰ 3.0 আৰু এটা লৈ লওঁ 3.5 যিহেতু আমাক 3.4লৈকে লাগিব তো আমি ইয়াতে চাম যে 3.4 ক'ত আছে এইটো একচুৱেলি এইখিনিত থাকিব এইখিনিতে থাকিব আমাৰ -3.4 এইবোৰ চব মাইনাছ হয় বিকজ 0ৰ তলত থাকিলে আমি জানো গোটেইবোৰ ভেলু আমাৰ নেগেটিভত আহিব ঠিক আছে অ'কে এইটো হৈ গ'ল আৰু তাৰপিছত কি কৈছে ইয়াতে -3.4 সেইকাৰণে আহিলে কাৰণ আমি 0ৰ তলত আছোঁ বাট ইয়াতে কৈছে ৱাটাৰ লেভেলটো 1.2 হৈছে এতিয়া ৱাটাৰ লেভেলটো অবিয়াছলি আমি তলৰ পৰাহে কাউণ্ট কৰিম ওপৰৰ পৰা আমি এনেকৈ কেতিয়াও নেচাওঁ এইটোক আমি কেতিয়াও ৱাটাৰ লেভেল বুলি কৈ নকওঁ আমি ৱাটাৰ লেভেল বুলি কৈ কওঁ ৱাটাৰৰ হাইটটো কিমান হয় তাৰমানে আমাৰ এৰৰ ডাইৰেকশ্যনটো এইখিনিৰ পৰাহে ওপৰলৈ যাব তো এইখিনিৰ পৰা যদি ওপৰলৈ যায় তাৰমানে এনেকুৱাকৈ হ'ল এইখিনি হৈ গ'ল আমাৰ 1.2 ইউনিটছ আমি জাপ মাৰিলোঁ তেনেহ'লে ক'ত আহি পালোঁ এইখিনিতে ক'তবা আহিলোঁ যোনটো হৈছে আমাৰ -2.2 এতিয়া যদি অপশ্যনত চাওঁ দ্য টপ অফ দ্য ৱাটাৰ ইজ 2.2 মিটাৰ্ছ বিল' দ্য গ্ৰাউণ্ড লেভেল তো তাৰমানে কি হৈছে ইয়াতে কৈছে যে এইটো যদি -2.2 আহিলে এইটো আমাৰ কি হ'ল এইটো গ্ৰাউণ্ড লেভেল হৈ গ'ল তো গ্ৰাউণ্ড লেভেলৰ পৰা এইটো কিমান তলত আছে 2.2 মিটাৰ তলত আছে তো এইটোৱে কৈছে দ্য টপ অফ দ্য ৱাটাৰ তাৰমানে এই টপৰ ৱাটাৰটো কোনখিনি পজিশ্যনত আছে -2.2ত আছে এইখিনি হৈছে -2.2 তাৰমানে এই ডিষ্টেঞ্চটো কিমান হ'ল 2.2 ইউনিটছ হ'ল দ্য টপ অফ দ্য ৱাটাৰ ইজ 2.2 মিটাৰ্ছ বিল' দ্য গ্ৰাউণ্ড লেভেল এইটো হৈছে আমাৰ গ্ৰাউণ্ড লেভেলৰ তলত আছে So -3.4, that's where the floor of the basement is. And it's 3.4 meters below the ground floor. So the ground floor would be 0. So it's 3.4 meters below the ground floor. So that's the -3.4. But then the water is 1.2 meters. The top of the surface of the water is 1.2 meters above the floor of the basement. So this -2.2 is how high the top of the water is. So what does -2.2 tell us? Well, the top of the water is 2.2 meters below the ground floor. Yep, that's right. The water is 1.2 meters above the floor of the basement, which is -2.2 meters, and this is all relative to the ground floor. So if the ground floor was 0, the top of the water is -2.2, which means that the top of the water is 2.2 meters below. That's what the negative tells us, below the ground floor. The water is 2.2 meters deep. No, that's not right. They tell us that the water is 1.2 meters high or 1.2 meters deep. So that's not right, and we're not going to click. তো ছেকেণ্ড অপশ্যনটো কাৰেক্ট হ'ব নোৱাৰে বিকজ ইয়াতে কৈছে দ্য ৱাটাৰ ইজ 2.2 মিটাৰ্ছ ডিপ এতিয়া ডিপ মিনিংটো কি হৈ গ'ল কিমান ইমানকৈ এই ডিপনেছটোৰ কথা কৈছে ইয়াৰ হাইটটোৰ কথা কৈছে এই হাইটটোতো 1.2 হে এইটোতো কুৱেশ্যনত অলৰেডি দিয়াই আছে 2.2টো হ'ব নোৱাৰে তো ছেকেণ্ড অপশ্যনটো হ'ব নোৱাৰে যিহেতু আমি অলৰেডি এটা চিলেক্ট কৰি থৈছোঁ তো নান অফ দ্য এবভটো ইয়াতে নাহিবই তো এইটোৱে হৈছে আমাৰ আজিৰ ৱৰ্ড প্ৰব্লেম ছেশ্যনটো তো আজিৰ ছেশ্যনটো এইখিনিতে সমাপ্ত কৰিলোঁ চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ